বহাগর বিরিনার বিয়া, কেতিয়া বামাজনী বুকুতে লৈ অগনি, বুকুতে লৈ অগনি, যামে গৈ মই কি জানি, যি বাতে দি যামে গৈ মই নাহো আৰু উভতি, আছে যদি কপালত মই পামে জীবন নগরী, আছে যদি কপালত মই পামে জীবন নগরী, কোনোবাই সোধে যদি নিদিবা মোৰ চিনাকি, নিদিবা মোৰ চিনাকি, তোমাৰে আপোন বুলি মোৰ এখন ছবি পেলাবা দে মোহারি, পেলাবা দে মোহারি, তোমার মোরে কাহিনী নি জানতে সুহরি, মিশাতে মনে মারি নুঠিবা দে উসুপি, তোমার কাখত না থাকি মই কোনে দিব বুজনি, তোমার কাখত বুকুতে লৈ অগনি, বুকুতে লৈ অগনি, যামে গৈ মই কি জানি, যি বাতে দি যামে গৈ মই নাহো আৰু উভতি, আছে যদি কপালত মই পামে জীবন নগরী, আছে যদি বীণা, এ বীণা, হে সাহি, তহঁতে মোৰ কথাটো বিশ্বাস নকৰ নহয়, এ সাহি, তাৰিখ মুঠতে এজোৰা হব লাগিব, গাঁৱে গাঁৱে সোমাই ঢুলীয়া নাচনি বাছি গুৱাহাটীলৈ নিব, তাতো প্ৰতিযোগিতা হব, বুজি পাইছো ৰ, তই কেতিয়াবা টিভি চালেহে, আগতে চাৰে গাব পা দেখিছো নহয়, এইটো সুবিধা এৰি দিব নোৱাৰি বুজিছ, তোৰ নিচিনা এজনী নাচনী অসমে চিনি পাব লাগিব, এজনী কলে গল গুৱাহাটী পালেগৈ নেকি, কি গুৱাহাটীত নাচিবি, যা, কিন্তু তাত গৈ এমাহ থাকিব লাগিব, কি তই পেপাৰখন আগতে পঢ়িলেহে বুজি পাবি, পঢ়চোন, ৰ চশমা যোৰ আকৌ ভিতৰতে থাকিল নহয়, ইফালে বহাগত প্ৰগ্ৰেম ওলালেই নহয়, এই আছো বহাগতে নাচি যাওঁ, এজোৰা হলেই হল, নহলে বলা,
আমি এপাক নাচি আছোঁ। উঠাই নলব দে, গোলাপে সিদিনাও আহি আকৌ কৈ গৈছে, ঘৈণীয়েকৰ ফালৰ লৰাতে বহাগতে ছোৱালী বিচাৰি আছে, লৰা গুৱাহাটীৰ ইঞ্জিনিয়াৰ। ৱা, আঠফালৰ চোতালৰ বিহু আহি পাঁচফালৰ চোতালত বিয়া হৈ গল যে, আচৰিত। এইবাৰ বহাগত বিহু নহয় বিয়া হব, খাটাং কথা। এইবোৰ সুবিধা সদায় নাহে। ঠিকেই, এইবোৰ সুবিধা সদায় নাহে, আগতে বিহু তাৰপাছত বিয়া, মোৰ খাটাং কথা। শুনিছে, শুনিছে এই কথা? এই লগত থাকিবলৈ কোন যাব? মই গামোচা বব লাগিব। শুনিছো, তাই তাত নানাচিলে বিয়া নহয়, তুমি গামোচা বব লাগিব। মই কলপ ঘঁহি গলেও টিভিত সোমাবলৈ নিদিয়ে, এতিয়া উত্তৰটো বলিনেহে জানে। ঠিক আছে, সিয়ে যাওক, কিন্তু লাষ্ট টাইম, তাৰ পৰা আহিয়ে খাটাং বিয়া। কি হল, তই যে ৰৈ দিলি, বল আকৌ, গাঁৱে গাঁৱে চাগে কোনে কাৰ লগ লৈছে ঠিকেই নাই, আহ আকৌ। যিটো এছাৰ মাৰিছ, চোলা গুচি ফটাকানি হবগে। মুখখন চলাব নালাগে, খং উঠিলে মানুহো এছাৰ মাৰি দিব পাৰো। চাপৰিখনত খেতি কৰিছহে কৰিছ, পাছে এবাৰ আলুগুটি এটাও খাব পৰা নাই। বৰষুণ এজাক হোৱা হলে তোক ধুনীয়া ৰঙালাও খুৱাব পাৰিলোহেঁতেন। ই, ঘৰতে বহি নিজে ৰঙালাওটো হৈ গৈছো, সি আকৌ মোক ৰঙালাও খুৱাই। সেইকাৰণেতো তোক বিচাৰি আহিছো, এনে বহি ৰঙালাও হোৱাতকৈ বিহু নাচোগৈ বল। কি বিহু কথা, দি চতৰ মাহতে বিহুটো ক'ৰ পৰা ওলালো? তই একো গমেই নাপাও, নপামৰ যুৱক সংঘলৈ টিভি মানুহ আহিব নহয়। টিভি পাছে মোৰ ৰঙালাও তাত ওলালে মানুহে টিভি ভাঙি দিয়ে বা। তাই কথা শুনা, তইহে গম নাপাও, তই নাচিলে মই ৰ লাগি চাই থাকো। কটা নিভাজ, মোলৈ ৰ লাগি চাই থাকো। যোৱাবেলিৰ দৰে ধুনীয়া বিহু এটা গোটাবি, তেতিয়া পা নাচিব পাৰি। খাটাং, তেন্তে মই ঢোলটো চোৱাওগে, আবেলি আহি কথা পাতিম দে। ঐ চকুলৈ কি চাবি তামুলি তৰা যেন, ঐ মইনা চৰাই যেন মাত, হাতৰে লাহৰে খাৰু যোৰ পিন্ধি, ঐ ঐ ললি ৰঙা ৰিহানু গান বকলি যা। সি মোক ধুনীয়া দেখে, মইতো তাক ধুনীয়া দেখো, এতিয়া আকৌ টিভিটো নাই। মাজনী, হে মাজনী, টিভিত কি দিছে নেচাও সি কিয়? বেগায়া, মোৰ গাটো ইমান বেয়া, অকমান শুবলৈ দে না মা। দেখিছ ইফালে তাই কিমান হেঁপাহ, বোলে মোক কোনোবাই টিভিলে মতা হলে। টিভি, মোক কোনে টিভিলৈ মাতিছে মা? বিহু আৰু বিহুৱতী বিচাৰি গাঁৱে গাঁৱে যে টিভিৰ গাড়ীখন ঘূৰি ফুৰিছে, ফলগুৰি লাইব্ৰেৰীলৈ দেওবাৰে আহিব, ইয়াত ভাল হলে গুৱাহাটীত থাকি নাচিব লাগিব। গুৱাহাটীত থাকি নাচিব লাগিব? ও মা, মই এতিয়া কি কৰো, মৰি যাম, মৰি যাম এতিয়া। সপোন দেখিব নালাগে, ৰজতক মাতি আনি আখৰা নকৰ, কিয়, কেইদিন বাকী আছে। মই এতিয়া কি কৰো বাৰু? সেনাই ঐ, সোণাই ঐ, দেহা মোৰ কুটে কুটাই,
দেহা মোর কুটে কুটাই যায় টাক টাকি ঘন ঘন খিটাক খিটি ঘন খিটাক খিটাকি ঘন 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 ইয়ে তোমাগল তাত বাতি করুতে ও কেলো নামে ললি কাজি জুয়া তু বিহুতে গামুসা খুজিলু ও এইবার কাটি সপাবি খালাহি পিছে সততে বিহুত ধরলি যে এ খার মুর মুরত দিবি থ রাতিপা আহি তুক গামুসা আনিবলে কৈ থৈ গৈছে মানে কোনোবা বিয়া দিবলগীয়া ছোৱালী মোমায়েক কি জানি খাই দিছে বুঝছনে সেইবোৰ নহয় যোৱাবাৰ বিহু মেলাৰ পিছত আমাৰ সেই খবৰ নোলোৱা জানমণিৰ মাক ৰাতিপুৱাই মোৰ ঘৰত আহি পাইছে মইহে কাইদা কৰি ৰাখি দিলো হয় এইবাৰ সেইগৰাকীক নচলা নাই ৰেই খাটাং কথা যোৱাবাৰ বিহু নাছিল নামি অহাৰ পিছত তাই এবাৰো ঘূৰিয়ে নাচালে অ' যোৱাবাৰ বিহুত সেই মুগাৰ খাজযোৰ খুলি তাই সেই লং পেণ্টটো পিন্ধিয়ে চুলি দীঘল ল'ৰাটোৰ বাইকৰ পিছফালে বহি গুচি গ'ল আমি খাইছো নে নাই মৰিলে নে জহিলো আমাৰ খবৰো নল'লে এই মিছাই হ'লেও হাঁহি এটা মাৰি যাব পাৰেতো মোৰ হাঁহিকেইটা এনেই গ'ল এইবাৰ কথা বেলেগৰ বোলোকা জানমণিৰ মাকে আহি ক'লে টিভিৰ মানুহ আহি গাঁৱত ঢুলীয়া নাচনী বাচি গুৱাহাটীলৈ দিব ঐ তই এইবাৰ জুবিনৰ দৰে গান গাই ফালি দিব লাগিব তাই মোৰ অতি জি নাচে নাচক তোৰ দৰে ধুনীয়া মাত এটা গাঁৱতে সোমাই থাকিলে নহ'ব নহয় তই যাব লাগিব যাবিনে নাই জান তোৰ আকৌ বিহু ফালি দে পাবে না সে বতাহর পাবে না।
নমস্কার, মই উৎপল দাসে আপনার সকলকে আগন্তুক রঙালী বিহুর ওলগ জানালো। তার লগতে আমার বহাগতি নাচি যাওয়া অহা পরিয়াল স্বাগত জানাই। আমি আহি আমার অন্তিম পর্যায়ের অডিশনের কাম আরম্ভ করব খুঁজি। আজি এমাহ ধরে আমি বিভিন্ন ঠাইত আমার বাছনির জড়িয়ে 10 গৰাকী শিল্পীক বাছি উলিয়াইছো। এতিয়া আমাক লাগে আরো 4 গৰাকী বিহুয়া আর বিহুয়তীক। এটা আপনার মাজর পৰা বহাগতি নাচি যাওয়া পরিয়াল আহিবলগা সেই 4 জন শিল্পী কোন হব পাৰে আহক জানো। তোমার আমার অনুষ্ঠানত অডিশন দিবলে আহি কেনেকুয়া লাগিছে? বৰ ভাল লাগিছে জানে, এবার মাত্র এবার জুবিন গার্গৰ লগত গাবলৈ মন। সোতে গয়ে গয়ে বহাগে পালে পারিম নে? বারো নিশ্চয় পারিবা, মোৰ শুভেচ্ছা তোমাৰ লগত আছে। আচ্ছা পিছে তোমাৰ লগত তোমাৰ নাচনী গৰাকী কত? ইমান দিনে সপোন দেখি আছিল, এদিন নহয় এদিন টিভিত নাচিমে। আৰু আৰু এইটোতো অসমৰ সকলো মানুহে চাই থাকিব। ইয়াতকৈ ডাঙৰ কথা আৰু কি লাগিছে? তোমাৰ নামটো কিন্তু নকলা। জানমণি জানমণি। ওকে থ্যাংক ইউ জানমণি। তোমাৰ নাম? তুমি বাৰু সেই 4 জন শিল্পীৰ মাজত থাকিম বুলি ভাবিছা? মোৰ নাম বিৰিণা, এইবাৰ বহাগত নাচিম বুলিয়ে খাটাং হৈ আহিছো। হয় হয়, তাতে বিৰিণাৰ বহাগত বিয়া। বিয়া? বিয়া আগত নে বিহু আগত? নাই নাই, বিহু নাচিবলে নাপালে বিৰিণা বোলে বিয়া নহয়। হয় নেকি? নহয় মানে মই মাক কৈছো আগতে নাচিম, তারপরে বিয়া হম। দর্শক সকল শুনিলে তো বিৰিণা কিমান কনফিডেন্ট, বহাগত বিৰিণাৰ বিয়া, কিন্তু তার আগতে তাই নাচিব। আমিও সেইখন বিয়ালৈ আপোনালোকক লৈ যাব পাৰিম। তোর পেটত কথা না থাকে নাকি? হ্যাঁ, এটা কথা তো সকলে জানিলে নাই? ভালহে, টাউনের দরায় তোক চাবলে নাহিলেও হব, টিভি চাই পছন্দ করব পাৰিব। এই ও এটা দল গলে আমি গৈ ফালি দিব লাগিব। সঁচা কথা বুজাই কোৱা, সঁচা কথা বুজাই কোৱা। তুমি ভাল গাইছা, তোমাৰ মতত লোকগীতৰ মই বিচাৰি পাইছো, কিন্তু তোমাৰ আৰু অনুশীলনৰ প্ৰয়োজন, গতিকে আই এম সৰি। মানে কালি ৰাতি কাষৰ গাঁৱত ভাওনা আছিল, টোপনি খতি কৰাৰ কাৰণে মাতটো। ছাৰ আমাক আৰু এটা সুবিধা দিয়ক, এইবাৰ ভাল হ'বই ছাৰ, ছাৰ প্লিজ। ঠিক আছে আরম্ভ করা। তুমি যে হাতখন এনেকে এনেকে দিছা, এইটো কিয় দিছা?
এইটো বিহু মুদ্রা হয় জানো? আসলে আমারে ভুল, মই কোৱা নাছিলো পিছিলি চাই বিহু নাছিলে একো নহব বুলি। বেয়া নাপাবা, তোমালোকক আমি চূড়ান্ত শ্রদ্ধাজনৰ মাজলৈ লৈ যাব নোৱাৰিম। তই দুঃখ নকৰিবি, এইবোৰ সব শিক্ষাহে। আহ কোন কোন যায় চাওঁ। আহ, এইবাৰ আমাৰ মাজলৈ বহু আশা আৰু সপোন লৈ আহিছে বলিন আৰু বীৰ্ণা। আছে যদি কপালত মই পামে জীবন নগরী, আছে যদি কপালত মই পামে জীবন নিদিবা মোর চিনাকি, তোমারে আপন বলি মোর এখন ছবিটি পেলাবা দে মোহারি, মোর এখন ছবিটি পেলাবা দে মোহারি, তোমার মোরে কাহিনী কাষত না থাকি মই কোনে দিব বুজনি, তোমার কাষত না থাকি মই কোনে দিব বুজনি। তুমি এবার
তোমালোকে ভালেই নাচিছা, কিন্তু হে প্রভু এতিয়া কি হব? হেৰি মই আৰু চাই থাকিব নোৱাৰো দেই। হেৰা এইবোৰ ৰেকৰ্ডিং হে, ইয়াত আকৌ কি বেলেগ হব? ভালকে পাইছো আমি তোমালোকক গুৱাহাটীত লগ পাম। লৰাটোক লগ ধৰি বিয়াৰ কথাটো পাতিবলৈ ভাল হ'ব। গাঁৱতে সিহঁতে তাইক আৰু মোক বাচি থৈছিলে। আমাৰ নাম ৰচুন, নামটো ক'ব নহয়। আজি এমাহ ধৰি আমি অসমৰ বিভিন্ন ঠাইত আমাৰ বাছনিৰ কাম কৰি আজি সামৰণি মাৰিছো। আমাৰ 14 জন প্ৰতিযোগীৰ মাজত আছে তিতাবৰৰ মনোৰম জাহ্নৱী, বোকাখাটৰ ত্ৰিদেৱ বৰ্ণালী, চতিয়াৰ দ্বিজেন তৰালী, নগাঁৱৰ ৰজত আৰু মৌচুমী, হাজৰপৰা তৃষ্ণা আৰু যদুমণি, আৰু বালিপাৰাৰ মুলুকা আৰু জানমণি। আহিলি, মই নবীনৰ তাতেই চালো। পাছে তোৰ লগত তাইও যাব হবলা? তাই মোৰ লগত নহয়, মইহে তাইৰ লগত যাম। কাইলৈ বা পৰহিলৈ যাব লাগিব। পিছে লোকৰ ছোৱালী এজনী নিয়াৰ কথা, ভালকৈ কথা পাতি ল'বি। মাকে সেইদিনাখন নামঘৰত কৈছিলে তাইৰ কাৰণে হেনো ল'ৰা এটা আহিছে, বিয়া ঠিক হ'লে যাবলৈ দিব জানো। কি আনিলি? কয় দে, এইটো তোৰ কাৰণে কিনি আনিছে? টিভি মানে টেলিভিশ্যন। টিভি? অ' খালা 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 খালা, হেৰ ইমান দূৰ ধন ভাঙি এই টিভিটো কেলে কিনিব লাগে হয়নে? গুৱাহাটীলৈ গ'লে তই মোক দেখি থাকিব লাগিব নাই? ঐ, তই যোৱাৰ আগতে সৰুকণোজাৰ ভৰিত সেৱা এটা কৰি যাবি, কাৰণ তেখেতে এইটোক প্ৰথমে ঢোলৰ মাৰি ধৰিবলৈ শিকাইছিল। তই কাইলৈ পোৱাই জানো নাজানো? মই ফোন চোন কৰি থাকিম বাৰু, তাই খোৱা বোৱাবিলাক ভালকৈ চাবা। অঁ, তই গাড়ী মাটিতে ৰাখিবি, উৰি যাব নালাগে। মই মাটিতেই থাকিম, সিফালে কওক, লাহে লাহে গ'লে তাতে গালি নাপাৰে। হ'ব হ'ব, তই গৰু গাড়ীয়ে চলাবি। ব'লক ত্ৰিদীপ দা, মই ফোন কৰি থাকিম। অঁ ঠিক আছে, আপুনি খালি মোৰ অফিচৰ ছুটিৰ কথাটো চাব। ছাৰ, এইবাৰ সুবিধা পালে তাত বিহু এটা গাম নেকি? মানে বৰ মন যায়। ইকালি খাব দেই পাপা, মোৰ নাক কাণ কাটিব। তোৰ গাড়ী চলোৱা কাম, তই গাড়ী চলাবি। ইয়াৰ স্বভাৱ আৰু সলনি নহ'ল, তই গাড়ীতে শুবি বুজিছ? হেল্ল', মই ললিতিয়ে কৈছো, বীণা মাক মোক চিনি পাইছানে নাই? কিয় নাপাম,
মই তোক ফোন কৰিম বুলি ভাবিছিলো। বিনা যে আহিব নহয়, তাই ওলাইছে, সকলো দায়িত্ব তোমাৰ ওপৰত, তুমি তাইক চিনি পাবা নহয়। কি যে কয় খুড়ীদেউ, আপোনাৰ ছোৱালীকেইটাই গোটেই অসমে চিনি পায়। এইকেইদিন চিন্তাত টোপনিয়ে অহা নাই বুইছা, গাঁৱৰ ল'ৰা এজনহে লগত যাব। চিন্তা নকৰিব, মই আছো নহয়, আৰু মই তোক কৈয়ে আছো, বি নাই চেম্পিয়ন। এই মোক এইবোৰ একো নালাগে বুইছা, মাত্ৰ বহাগত বিয়াখনহে লাগে। তোমাৰ ঘৰত এই কেনে পাইছে, মানে টিভিত দেখি? আমাৰ ঘৰখনে এতিয়া শুকুৰবাৰ 9টা বজালৈ ৰৈয়ে থাকিব, আৰু সকলোৱে বিৰিণাক এই কম্পিটিশ্যনটোত জিকাটো বিচাৰিছে। তেওঁ টাইটেলটো পালে বিয়াখনৰ কথা পাতিও ভাল লাগিব বুলি কৈছে। হেৰা, তাই নাছিলেহে তুমি ভাল পোৱা নেকি? তেনেহলে মই আৰু চিন্তা নকৰো, থৈছো হা। এইটা মোৰ কামৰ নিপিল, ৰাখি দিও। হ'ব, হেৰা, মই ইয়াক ঔষধ দুটা কিনি দিছো। সেইবোৰ মই চব ঠিক কৰি থৈছো, মানে অভিজিত আহি তাইক চাই থাকিব। অভিজিত মানে? তুমি আকৌ এইটো কাক পালা? আপুনি মানুহ মাৰি দিব দেই, কিয় চিনি নোপোৱাৰ দৰে কৰিছে যে। গোলাপে কোৱা ল'ৰাটো আকৌ বিৰিণা জিকিব বুলি সিহঁতে খুব আশা কৰিছে। বলিন, চিনাকি হবলৈ ল'ৰা এজন আহিব, তই অলপ সুবিধা কৰি দিবি দেই। তই থৰ লাগিলি যে, বেগ দুটা, তাইৰে সৈতে তিনিটা বস্তু মনত ৰাখিবি। তুমি দেখোন সকলো দায়িত্ব সেইজনাক দিলাই, ইয়াক কমাই দিয়া। দেউতা, মই যাবলৈ ৰেডি। অ হয় নেকি, হ'ব হ'ব হ'ব, চাওঁ। আমি দুদিনমান পিছত যাম, পেহীৰে খবৰ ল'বহি, মনোৰমক চিনাকি কৰি দিবি। হ'ব হ'ব, জয়াই চিনাকি দিবলৈ পিছত নিবিয়া নহয়, এতিয়া এইবোৰ কৰি থাকিলে ৰাইজৰ বাহাদুৰি বেছি হৈ যাব, এনেই যিহে অৰ্ডাৰ দি থাকে। আপুনি ছোৱালীক কৈ দিয়ক, তাত গৈ যেন চেলেং পেটেং কৰি নাথাকে। আহোঁ দেই মা, দেউতা। ইমানকৈ কান্দিব লাগে নেকি হা? তাইক আমি কি বিয়া দি একেবাৰে উলিয়াই দিছো নেকি? লগত ভাবি যোৱাইটো নাযাব, আন বাৰজন নাযাব। পিতাই আহো। এ নাপায় নাপায়, উঠ। এই এই উজাই শিকোৱা সেইবোৰ মনত পেলাবি, বুজোৱাৰ আগতে সদায় মনতে এবাৰ তেখেতক সেৱা এটা কৰি ল'বি। মই গোৱা বিহুগীতা তোৰ মনত আছে নহয়? আছে পিতাই, তই ঘৰত বহি চাই থাকিবি মই কেনেকৈ গাওঁ। দেৱেন আহো দে। ঐ দেৱেন, আমাৰ ই ভালকৈ গাব পাৰিবনে? ঐ, ই ভয় কৰিবনে কিয়? পোহৰ হালে মাটি পলা দি ফালি দিব। তাত বা কিমান ডাঙৰ আয়োজন, আমাৰ গাঁৱৰ ভাওনাৰ সমানেই হ'ব কিজানি। ইমান দিনে কি শিকিছিলি এতিয়াহে ওলাব, ভালকৈ ধৰ। তোৰ মোনাটো বজাৰৰ পৰা আনি চাৰিআলিত থওঁতেই ভাগৰ লাগিল। হ'লেও তই ইমান দেৰি কৰিব লাগেনে? ক'ত গৈছিলিনো? যদি বাছ নাপাওঁ? নামঘৰত এবাৰ মূৰটো দুৱাই আহিলোঁ, পিছে মোৰ বুকুৰ খবৰ তই লৈছ জানো? তোৰ বুকুখনৰ আকৌ কি হ'ল? ইছ ৰাম, তোৰ যদি কষ্ট হৈছে মোক নমাই দে পাই। হে, এইবোৰ কষ্ট কৰিব পাৰোঁ নহয়। পিছে বুকুৰ বিষ, ঘাঁ লাগি গৈছে। ৰাখ বুলিছোঁ ৰাখ, বিৰ ওলাব নালাগে, চাওঁ কি হৈছে, চাওঁ কি হৈছে। বগাই মহাজনৰ বাৰীত যিডালহে কাকিনীৰ ওপৰত কপৌ ফুল আছিল, তই আকৌ আচল কপৌ ফুল নহলে নানাচু বুলি কলি। ইচ, মই কতেই মৰো, তাত উঠি তোৰ এইটো গতি হ'ল, আৰু মই তোক কেতিয়া কৈছিলো? ৰ, উঠাততো উঠিলো, নামিবৰ পৰতেহে মোক যে বুকুৱে ভুকি দিলে, তাৰ মাত শুনি হাত এৰেখাই গ'ল, আৰু তেনেকৈ নিদিবি অ', গাড়ী দেৰি হৈ যাব। হওক দেৰি। Thank you.
পারে হম কাহানী মোর কবিতা ছন্দ ভরা তোমার নামত লিখি যাম। যত তুমি আজ জানা কোমা বহিনুয়ারে